গুড মৰ্ণিং গাইজ, কি খবৰ ভালনে সকলোৰে? আজি হৈছে দেৱালী আৰু এতিয়া বাজিছে 7:30। দিনটোৰ পূৰা কাম আছে কৰিবলৈ আৰু মই প্ৰথমবাৰৰ বাবে ভাবিছোঁ যে আজি ব্লগ বনাম আৰু আজি এদিন নাজানো কিমানখিনি কি কৰিবগৈ পাৰোঁ। আৰু বিশেষকৈ আজি 3 দিনমানৰ পৰা বতৰটো একেবাৰে বেয়া, বৰষুণ। যোৱাকালি পিছবেলাৰ পৰা অলপ ভাল হ'ল, কিন্তু বৰষুণ নাই যদিও ৰ'দ দেখিবলৈ নাই। এতিয়াও সেই একেই অৱস্থা, বৰষুণ কোন মুহূৰ্তত পৰে ঠিক নাই। তথাপি বাৰু চাওঁচোন কি হয়, যদি বৰষুণ নপৰে ভাল লাগিব ন। যিসকলে দেৱালীৰ কাৰণে বহুত বেছি কিবা কৰিম বুলি ভাবি আছে তেওঁলোকৰো সুবিধা হ'ব, বৰষুণ পৰিলেতো চব ফুচ হৈ যাব। চাহকাপ খাই খাই মোৰ ব্লগটোৰ আৰম্ভণি কৰিলোঁ আৰু আপোনালোক সকলোকে অসমীয়া ছোৱালী ৰেখাৰ আন এটি ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে দেৱালী শুভ হওক, যাতে শব্দৰ দেৱালী নহয় পোহৰৰ দেৱালী হওক, সেইটোৱে আশা কৰিলোঁ, কাৰণ মই বোম ফুটাবলৈ ভাল নাপাওঁ। আপোনালোকে বাৰু দেৱালী কিয় ভাল পায় জনাবচোন কমেণ্ট কৰি। আচলতে মোৰ ভাল লাগে দেৱালীত পোহৰ হয়, আমি নিজৰ ইচ্ছামতে খুব ধুনীয়াকৈ পোহৰেৰে সজাই তুলিব পাৰোঁ, সেইবাবে আশা কৰোঁ আপোনালোকৰ কিয় ভাল লাগে জানিবলৈ পাম। ব'লক তেনেহ'লে আজিৰ ব্লগটো আমি আৰম্ভ কৰোঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা লাগিল এখন কমেণ্ট কৰিবলৈ নাপাহৰিব। হেই গাইজ, গা ধুবলৈ যোৱাৰ আগতে আপোনালোকৰ লগত কথা পাতিছিলোঁ। আচলতে গা ধুই আহি পাই পুনৰ আপোনালোকক লগ পাম বুলি ভাবিছিলোঁ, কিন্তু অকণমান ব্যস্ত হৈ গ'লোঁ যিহেতুকে, সেইকাৰণে ভিডিঅ' কৰা নহ'ল। গা ধুবলৈ যোৱাৰ আগতে অকণমান চাফ চিকুণ কৰিব লগা আছিল, সেইখিনি কৰি থাকোঁতে পালোঁ কেইটামান পুৰণা চিটি ডিছ। আকৌ মনত ভাবিলোঁ সেইকেইটাও কিবা এটা কৰিব পৰা যায়। তাৰপিছত গা ধুবলৈ গ'লোঁ, গা ধুই আহি ব্ৰেকফাষ্ট কৰিলোঁ, কৰাৰ পিছত লাগি গ'লোঁ ডিজাইনৰ কামত। আপোনালোকক দেখাইছোঁ বাৰু মই পুৰণা ডিছবোৰত বহুত কিবা কিবি কৰে মানুহে। মই কেইটামান গোটা মগু লৈ এনেদৰে আঠা লগাই দিলোঁ আৰু দুটাত মচুৰ দাইল লগাই দিলোঁ, তেনেই চিম্পল। সেইদিনাখনৰ ব্লগটোত মই আপোনালোকক কেইটামান চাকি ডিজাইন কৰা দেখাইছিলোঁ, আজি আৰু দুটামান কৰিলোঁ। এয়া আপোনালোকে জানেই মোৰ ডিজাইনবোৰ চিম্পল হয়, বৰ বিশেষ নহয় একো, মোৰ এনেকৈয়ে ভাল লাগে। এয়া আৰু যিকেইটা বাকী আছে সেইকেইটা নিশ্চয় সন্ধিয়াকৈ দেখা পাব জ্বলোৱাৰ পিছত। আৰু এতিয়াও যথেষ্টখিনি কাম বাকী আছে, যিহেতুকে ৰংগোলী বনাব আছে, ভিডিঅ' কৰিব আছে, এডিটিং কৰিব আছে, লগতে আকৌ ব্লগ দিবও আছে। 6 বজাৰ ইফাল সিফাল হ'ব চাগে, আজি অলপ দেৰিও হৈ যাব পাৰে, কিন্তু চেষ্টা কৰিম দিবলৈ। তেনেহ'লে মই এতিয়া সোনকালে ভাতকেইটা খাই আজৰি হৈ লওঁ আৰু তাৰপিছত বাকীখিনি কাম কৰি থাকিম। আপোনালোকক বাৰু দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো। সেয়া আঁকিব লৈছোঁ ৰংগোলী। আচলতে মই প্ৰত্যেক দেওবাৰে 3 বজাত লাইভ আহোঁ, যিসকলে ভিডিঅ' চায় মোৰ তেওঁলোকে নিশ্চয় গম পাব। আজি যিহেতুকে দেৱালী বহুত কাম আছে, সেইবাবে ভাবিলোঁ অকণমান টাইমৰ কাৰণে হ'লেও লাইভটো আহি লওঁ। আৰু এতিয়া ৰংগোলী আঁকো, আপোনালোককো দেখাই থাকিম বাৰু। আজি মই ৰংগোলী আঁকিবৰ কাৰণে এইবোৰ ৰেডি কৰি লৈছোঁ। মই লৈছোঁ চাউলৰ গুড়ি, আচলতে যিটো পিঠাগুড়ি বুলি কওঁ আমি, তাত মই ফুড কালাৰ এড কৰি এইখিনি বনাই লৈছোঁ। ব'লক তেনেহ'লে ৰংগোলী আঁকিবলৈ আৰম্ভ কৰোঁ, লগতে আপোনালোককো দেখাই থাকোঁ। আচলতে মই আজি অকণমান চক পেঞ্চিল দি আঁকি লৈছোঁ। এইখিনি ধুনীয়াকৈ মই এনেদৰে মিলাই ল'ম। আচলতে ময়ো ৰংগোলী বনোৱাত এক্সপাৰ্ট নহয়, আপোনালোকে নিশ্চয় গম পাইছে, কিন্তু বনাবলৈ চেষ্টা কৰিছোঁ, চেষ্টা কৰাতটো কোনো আপত্তি নাই। সেইবাবে মোৰ ৰংগোলী অঁকা প্ৰায় হৈ গৈছে আৰু অলপ কাম বাকী আছে, তাকে কৰি আছোঁ জলদি জলদি। এয়া মোৰ ৰংগোলী বনোৱা হৈ গৈছে আৰু এতিয়া চাকিখিনি দিম আৰু লাহেকৈ জ্বলাই লৈছোঁ বাৰু। এয়া দেখাম আপোনালোকক কেনেকুৱা হৈছে, কমেণ্ট কৰিবচোন দেই ৰংগোলীটো দেখিবলৈ। হেই গাইজ, হেপ্পী দিৱালী! আশা কৰোঁ সকলোৱে জীৱনৰ পৰা আন্ধাৰবোৰ আঁতৰি যাওক আৰু দেৱালী পোহৰেৰে পোহৰ হৈ পৰক। এয়া মোৰ ৰংগোলী, ওচৰৰ পৰা দেখাম বাৰু। কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰি জনাবচোন। এয়া মচুৰ দাইল আৰু গোটা মগু দি আঠা দি সজোৱা মোৰ চিৰি ডিছকেইটা। এয়া মোৰ ৰংগোলী, আচলতে জাপি আকাৰ দিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু কাষত ৰাউণ্ডটো দিবলৈ ৰৈ গ'ল, তাৰ বাবে এনেধৰণৰে হ'ল। কেনেকুৱা লাগিছে জনাবচোন।
আৰু আপোনালোকে কিদৰে দেৱালী উদযাপন কৰিছে প্লিজ এটা কমেণ্ট কৰিব। হেপ্পী দিৱালী। আচলতে মই বোম একেবাৰে নুফুটাওঁ, কিন্তু এইটো ভয়হে লাগে অলপ গাত পৰহি বুলি। এয়া হৈছে দাদা প্ৰশান্ত। আপোনালোকক আৰু এদিন মই দেখাইছিলোঁ বজাৰ কৰিব যাওঁতে, তাকো জ্বলাবলৈ লগাই দিছোঁ। সেইটো এইপিনে নানিবি দেই। এয়া মোৰ দেৱালী চাহ, মিঠাই, পিঠা, বিস্কুট। এইটো মিঠাই যিটো মই যোৱাকালি আপোনালোকক দিছিলোঁ ৰেচিপিটো, যদি আপোনালোকে নাই চোৱা তেন্তে মই ব্লগটোৰ শেষত মই ইয়াৰ লিংকটো দি দিম, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু তেতিয়া এই ৰেচিপিটো পাই যাব। বন্ধুসকল, মইনো কিদৰে দেৱালী উদযাপন কৰিলোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে কেনে পালে জনাব মোক কমেণ্ট কৰি, লগতে আপোনালোকেনো কিদৰে দেৱালী উদযাপন কৰিলে তাকো জনাব। আৰু এতিয়া মই যাম এফালে, কাৰণ মোক মামীহঁতৰ ঘৰত ভাত খাবলৈ মাতিছে, মই তাত ভাত খাবলৈ যাম। আৰু আজিৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ সকলোৰে দিনবোৰ শুভ হওক, আৰু যদি ভিডিঅ'টো ভাল লাগিল তেন্তে প্লিজ লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'লৈ। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, গুড নাইট।